ৰংগালয়ৰ দ্বিতীয় নাট প্ৰযোজনা ৰূপালী জয়ন্তী বৰ্ষৰ দ্বিতীয় নাট প্ৰযোজনা ছায়াবৃত্ত নাটৰ ৰচনা আৰু পৰিচালনা প্ৰহেলিকা বৰাৰ এয়া আপোনালোকৰ সন্মুখত নাটক ছায়াবৃত্ত।
কেতিয়াবা কিছুমান কথা কৈ দিব লাগে নীল মই জানো সঁচাকে কৰি গলি ভাবিছো সৰি কিয় মই তো বেছিয়ে বেয়াকে কৰিছো তই অভিমান নকৰিলে কৰিব কোনে আৰু এনেও মোৰ সেই অভিমানী মায়াজনীয়ে বেছি প্ৰিয় গৈছা এবাৰ নলৰতো প্ৰমিছ গোটেই ছবিখন নিৰঞ্জা কৰি পেলালি যে অলপ বেলেগ ৰঙো দিব পাৰ নিদিও কিয় এনেই নীলা ৰংটো তোৰ প্ৰিয় ন মোৰ নহয় হ'ব হা তই নীলা ৰংটো কিমান ভাল পাওঁ মই জনা আছো মই আপোনা কিয় হ'লে তই মানে ভাল নাপাওঁ নাপাওঁ ঠিক আছে মই যাম কিন্তু নীল ধেমালিহে কৰিছো কিবা তইচোন জানোৱে মোৰ জীৱনৰ ৰংবোৰ এই চাৰিবাৰৰ মাজতে আবদ্ধ বাহিৰৰ ৰঙে মোৰ জীৱন আগতে নহ'লেও হ'ব আৰু চোৱাচোন ইয়াত কিমানবোৰ ৰং আছে তই আছ মই আছো আমাৰ কাৰণে এয়া সম্পূৰ্ণ নহয়নে আচলতে মোৰ কথাবোৰ তেনেকৈ ভাবো এবাৰ হ'ব দে তই বাকী থকা কামখিনি সম্পূৰ্ণ কৰি গৈছা আৰে ছবিখন আগগৈ আকৌ যাচোন গান এটা গৰুৰি হাতত ল কিন্তু সম্পূৰ্ণ কৰিব ৰেডি মায়া হে হে আহা আহা এ হে হে হে
बेदली है मुझको हर दिल का गुरूर तू ये माने के न माने लोग मानेंगे जरूर ये मेरा दीवानापन है या मोहब्बत का सुरूर ये मेरा दीवानापन है या मोहब्बत का सुरूर तू न पहचाने तो है तेरी नजरों का कसूर ये मेरा दीवानापन दिल को तेरी तमन्ना दिल को है तुझसे प्यार चाहे तू आए न आए हम करेंगे इंतजार ये मेरा दीवानापन है या मोहब्बत का सुरूर तू न पहचाने तो है ये तेरी नजरों का कसूर ऐसे वीराने में एक दिन घुट के मर जाएंगे हम जितना जी चाहे पुकारो फिर नहीं आएंगे ये मेरा दीवानापन है या मोहब्बत का सुरूर হেল্ল' তই মই আপুনি পিছে টেবুলত কিতাপখন এনেকৈ মেলি কি কৰি আছিলে মই পঢ়িবই লৈছিলোঁ কিন্তু কথা এটা ভাবি ভাবি টোপনি গলি চাগে নহয় ঠিকেই ধৰিছ পিছে কি ভাবি আছিলি ভাবিছিলোঁ আৰু তাই কিবা ভাবোঁতেই যাব এনেকৈ টোপনি গৈ থাকিলে কেনেকৈ সমাজত নিজক প্ৰতিষ্ঠা কৰিবি সমাজ মায়া ফুল মায়া ফুল মুখ খুলিলে সকলো থিয় থিয় লগ প্ৰত্যেক সম্পত্তি বেছি ধনী হোৱা জনে দিয়ে অভাৱৰ সংজ্ঞা আৰু মৰম পায়ো আনৰ নকৰা জনে দিয়ে নিসংগতাৰ সংজ্ঞা সেইখন সমাজ হ'ব দেচোন বেছি ভাবি নাথাকিবি যা আৰু অলপ শুই ল'বি তেতিয়া আৰু ডাঙৰ ডাঙৰ চিন্তা কৰিব পাৰিবি মুখৰ পৰা যদি ভাল কথা নোলায় নকবি অলপ আগত নিলে খং উঠা গৈছেহে এতিয়া তয়ো আৰম্ভ নকবি প্লিজ নীল কি ক'লে কি কৈছে তাৰ বোলে মোৰ খঙত মুখখন ফুলি থকা সেই অভিমানী মায়াজনীহে বেছি প্ৰিয় কথাটো কিন্তু মিছা নহয় কিন্তু হাঁহি থাকিলে বেছি ভাল লাগিব মোৰ নিচিনাকৈ ৰচোন নীল আহিছিল নেকি আহিছিল কটা মই চোন নাপালোঁ কেনেকৈ নাপাবি তই থাকিলে সি নাথাকে সি থাকিলে তই নাথাক হ'ব দে বুজি পাইছোঁ ঐ
তই বাৰু দিনটো এই ৰুমটোত সোমাই কেনেকৈ থাক তয়ো পাৰ আৰু দেই মই যে ঘৰখনৰ ভিতৰত সোমাই থাকিবই নোৱাৰো কেৱল মুকলি আকাশৰ তলত উৰি থাকিবলৈ মন যায় বাহ ময়ো চৰাই হোৱা হলে কোনোবাই তোৰ পাখি দুখন কাটি থৈ গ'ল ধেই এইজনী বাৰু বাদ দে দিয়া আমাৰ স্কুলৰ ওচৰৰ যে ফিল্ডখন তাত মেলা পাতিছে গম পাৱনে নাই কিমান যে দোকান বিধে বিধে ড্ৰেছেই চাবি নে খেলনাই চাবি এইফালে কি হ'ল আহচোন আৰে চকু বন্ধ কৰ কিয় কৰ নতুনকৈ কাৰোবাৰ প্ৰেমত পৰিবলৈ হৰা পাতে পাতে ফাগুন নামে পলাশৰে ৰং তোক কোনে ক'লে মই ফাগুন ভাল পাওঁ বুলি কিয় তই ফাগুনক লৈ আবৃত্তি কৰা কবিতাটোৰ কাৰণে প্ৰথম পুৰস্কাৰ পোৱা নাছিলি কি আছিল কবিতাটো কি আছিল কবিতাৰ শিৰোনাম ফাগুনৰ চকু পানী কবি নৱকান্ত বৰুৱা মুখটো পুৱাই চিনি মই যে ফাগুন অপৰা কবিৰ সৈতে চুপতি মৰাৰ বাবে মোৰ যে বহুতো বদনাম চাদৰৰ আচলেৰে নিচা নৰোৱা আৰু অচিনাকি বান্ধৱীক প্ৰথম দেখাৰ মুহূৰ্তটো খেলি মেলি কৰি দিয়া মোৰ যে অতি জঘন্য অভ্যাস তই যা বাপুৰীয়াৰ পৰা কিন্তু কি চৰ্তত যাম চৰ্ত ঠিক আছে মই তোক এটা প্ৰশ্ন সুধিম আৰু তই যদি তাৰ উত্তৰ দিব নোৱাৰ তই যাবি গৈ হ'ব সুধচোন এজনী ছোৱালী নপঢ়াকৈ কেনেকৈ ডাক্তৰী হ'ব পাৰে বাৰু কি কথা ক'বলৈ আহিছ নপঢ়াকৈ আকৌ কেনেকৈ ডক্তৰী হ'ব মই যদি ক'ব পাৰে মই বাজি মাৰি ক'ব পাৰিম নপঢ়াকৈ কোনো ছোৱালী ডক্তৰী হ'ব নোৱাৰে মই তোক কুৱেশ্যন সুধিম আৰু তই তাৰ আনচাৰ দি যাবি হ'ব অ'কে বৰুৱাৰ ঘৈণীয়েকক কি বুলি কয় বৰুৱানী শইকীয়াৰ ঘৈণীয়েকক শইকীয়ানী হাজৰিকাৰ ঘৈণীয়েকক হাজৰিকানী ডাক্তৰ ডাক্তৰ একজেক্টলি বুজিলি প্লিজ অলপ অকলে থাকিবলৈ দে তই যা ইয়াৰ পৰা হ'ব দে মই যাম গৈ কিন্তু মায়া তোৰ বাৰু বাহিৰলৈ যাবলৈ সঁচাকৈ মন নাযায়নে
বিহু মাৰিবলৈ নগৈ এই ৰুমটোতে সোমাই সোমাই কি কৰিছ বিহুলৈ নাযাওঁ বুলি ভাবিছিলো কিয় ভাগৰ লাগিছে নেকি অ তেনেহ'লে অকণমান শুই ল তোমাৰ হাতত উঠা কৰি মই কেনেকৈ শুম কেইদিনমান পিছত 16 বছৰীয়া এজনী হ'ব এতিয়া বোলো তোৰ সাধু কৰি খোৱা বয়স আছেনে অভ্যাসবোৰ সলনি কৰোৱাই অলপ ডাঙৰ হ'বলৈ কি সমাজখন বৰ জটিল নহয় এনেকৈ হ'লে কেনেকৈ হ'ব মা কিনো সমাজ কৰি থাকা সমাজ অবিহনে মানুহ চিনিব নোৱাৰে নেকি আৰু কিহৰ সমাজ কোনখন সমাজ যিখন সমাজৰ নিজৰ কোনো বিবেক বিবেচনা নাই কেৱল ইজনৰ পাছত আনজন দৌৰি আছে কেৱল দৌৰি আছে সেইখন সমাজ কি কৰিবি বাই উপায় নাই বহুজন জাপ হৈছে কোন কৈছে সমাজৰ নিয়মৰ মাজত নিজকে প্ৰমাণ কৰিবলৈ উতলা হৈ নাচি আছে সমাজৰ আগত কিন্তু মা অকলে থকাটো মানুহৰ চইচ কিয় হ'ব নোৱাৰে কিয় অকলে থাকিব খোজা প্ৰত্যেকজন ব্যক্তিক সমাজে দুৰ্বল বুলি গণ্য কৰে আমি পাগল নহয় নহয় কেৱল অকলে থাকি ভাল পাওঁ মা স্কুলত নাচিবলৈ ভাল গান এটা কৈছোঁ তই মোকেই গান শুনিছনে আগতে দেখোন মই গান ক'লে অল্ড ফেশ্বন বুলিহে কওঁ সেইবাৰ নকওঁ দিয়া ৰ'বাচোন দেউতাই যে কিবা গান এটা মাৰিয়ে আইছলা বুলি সেই গানটো নাচি হেনো তুমি অলপ পাগল কৰি দিছিলা হয় ঢেৰ এজনী সেই গানটো সঁচাই ভাল তয়ো নাচিব পাৰ আহা না অকণমান শিকাই দিয়া নাই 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 মোৰ কঁকালৰ বিষ মই নোৱাৰো আৰু এটা কথা নহয় এই বিহু বতৰত বিহু নাগায় এই হিন্দী গান সোপা লগালে মানুহে কি বুলি ক'ব বাৰু মানুহে কি ক'ব সেইটো মোক কিয় লাগে আহাচোন অকণমান প্লিজ मैया यशोदा ये तेरा कन्हैया मैया यशोदा ये तेरा कन्हैया कट कट पे मेरी पकड़े है भैया तंग मुझे करता है संग मेरे लड़ता है राम जी की कृपा से मैं बची राम जी की कृपा से मैं बची राम जी की कृपा से मैया यशोदा ये तेरा कन्हैया कट कट पे मेरी पकड़े है भैया तंग मुझे करता है संग मेरे लड़ता है राम মানুহ পৰিলে হাঁহে নেকি কিবা জীয়েকজনী পৰিছে মাকে আকৌ হাঁহিছে চৰি আই মোৰ দেহাজনী উঠা মইহে জানো কিমান দুখ পাইছো ইয়াতে বহাচোন অ' মা তই বাৰু এই গানটো নাচোতে সঁচাকৈ ল'ৰা পাগল হৈছিল নে এইবোৰ মই নাজানো দেউতাইহে কয় কি কয় মই হেনো এইটো গান নাচোতে কলেজৰ ল'ৰাবোৰে লাগি লাগি চাই থাকিছিল এই ৰ লাগি ছোৱালীটো লাগে নুশুনিও কি ক'লি একো মানে তই কিবা কৈছিলি নাই নহয় তই কিবা এটা কৈছিলি নাই কোৱা ঐ তই বাৰু কিবা খেলি মেলি লগোৱা নাইতো নাই লগা নহয় সঁচাকে কৈছ সঁচাকৈ কৈছো অ' মা তোমাক বোলে যোৰহাটৰ পৰা কোনোবা ইঞ্জিনিয়াৰ এজনে চাবলৈ আহিছিলে হয় কোনে ক'লে কোনে কওঁ আইতাই কৈছে তই যে মাজে মাজে আইৰৰ ঘৰলৈ যাওঁ মাৰৰ আগৰ কথা জানিবলৈ যাওঁ এই ৰ'বাচোন কথাটো সঁচা নে মিছা সঁচা তেন্তে হ'লে বিয়া নহ'লে দেউতাৰ লগত লিখা আছিল যে মানুহটোলে হোৱাতে মোক চাগে এতিয়া আইফোন কিনি দিলেহেঁতেন ন পাগলীজনী কথা শুনাচোন ঐ এতিয়া যে বাপেৰ ফোনটো চলাই আছ সেইটোৰে তোৰ শান্তি লগা নাই তাইক আইফোন লাগে শুবলে ৰ'বাচোন তুমি বাৰু মোক সঁচাকৈ ভাল পোৱা নাই সেইটো কি প্ৰশ্ন আকৌ মইতো বহুত ভাল পাওঁ সকলো মাক দেউতাকে নিজৰ ল'ৰা ছোৱালীক ভাল পায় যিবিলাক মানুহৰ যে মাক দেউতাক নাই সিহঁতে বহুত কষ্ট হৈছে কিন্তু হয় আমাৰ লগৰ যে শিল্পী তাই মাক নাই নহয় তাই চাগে বহুত কষ্টত থাকে ন নিশ্চয় অ'
এতিয়াও আছোৱেই আছো নকয়া আজি কিন্তু আমাৰ মইনা গাব লাগে গান দে তই কবিনে কোন আকৌ গোৱা আমারে ময়না খুবই বাড়িতে বগরি ডুবই বাড়িতে বগরি ও কি হরি গলে ময়না বুতলি খাব ময়না বুতলি খাব মাজনী
কৰিছো। পাইছেনে? মাজনীয়ে চাগে তোমাক এনেকৈ অনুভৱ কৰে। এতিয়াও চাগে তাই তোমাৰ দেহৰ গোন্ধ এনেকৈ বিচাৰি পায়। আৰু আপুনি? তোমাৰ অনুপস্থিতিটোচোন চৌদিশে তুমিয়েই গোন্ধ। মই যাওঁ। এবাৰ আহা, আকৌ এবাৰ দুহাত মেলি সাৱটি ল'ম তোমাক। আকৌ? কেতিয়া? এবাৰ আহা। কি চাইছে? তোমাক তুমি সেই আগৰ দৰেই আছা সেই। ইমান দিনৰ পিছতো? তোমাক প্ৰথম দেখাৰ দৰেই ধুনীয়া হৈ আছা। কেনে আছে এতিয়া? বৰ কষ্ট জানা। তুমিহীন ঘৰখনত থকাটোৱে বৰ কষ্টকৰ। মই জানো। সেইকাৰণে মাজে মাজে আহি থাকো। মাজনী চাবলৈ, আপোনাক চাবলৈ। মাজে মাজে মই আহি মাজনীৰ কাষতে শুই থাকো। আৰু মাজে মাজে তুমি মোৰ কাষত শুই থাকা। মোৰ সকলোবোৰ বস্তু আপুনি বৰ ধুনীয়াকৈ সাঁচি থৈছে ন? থৈছো, খুব ধুনীয়াকৈ সাঁচি থৈছো। তুমি পিন্ধা সেই চেণ্ডেলবোৰ, মেখেলা চাদৰবোৰ, গহনা গাঁথনিবোৰ ধুনীয়াকৈ সযতনে সাঁচি থৈছো। তুমি ঘৰত লগোৱা লিপষ্টিকটো, ধুনীয়া চকুজুৰিত লগোৱা কাজলটো, খোপাত লগোৱা সেই সৰু ক্লিপটো, আৰু সেই আধা লগোৱা সেন্দুৰৰ টেমাটো সযতনে সাঁচি থৈছো। মাজে মাজে তুমি পিন্ধা সেই চেণ্ডেলবোৰ মই এনেকৈ হাত ঘূৰাই চাওঁ। তোমাৰ শৰীৰত কোনোবা আপুনি মোক এতিয়াও ইমান ভাল পায়। জানো কেতিয়াবা শেষ হয়। আপোনালোকৰ পৰা আঁতৰি মই বৰ কষ্টত আছো। বহুত আশা থাকি গ'ল, বহুতো সপোন মোৰ মাজতে গুপুতে ৰৈ গ'ল। এবাৰ মোলৈ চোৱা। কোৱাচোন, এই গানটোৱে কোৱা, যিটো গান মই শুনি ভাল পাওঁ, তুমি মোক শুনাই ভাল পোৱা। এই গানটো কোৱাচোন, গোৱা।
মাজনী আহ বাহ তোক বৰ ধুনীয়া লাগিছে দেই বল বিহু আহি পদূলিত মাও পাওঁ সেৱা এটা লৈ ললি ব'লা আহ আৰে কি হ'ল ক'ত যাওঁ বাহিৰলৈ নোৱাৰো যাব বাট ফেটি কৰিছ যে আগৰ কথাবোৰ পাহৰি থাকিম নহ'ব তই আমাৰ লগতে থাকিব লাগিব তোৰ আকৌ কি হ'ল আজিনো তোৰ ইমান বাহিৰত যাবলৈ কিয় মন গৈছে ঘৰলৈ বোলে হুঁচৰি আহিছে দেউতাই মাতিছে দেউতাই মাতিলে বুলি তই যাবি নে মোৰো মন গৈছে অ আজিনো তোৰ কিয় মন গ'ল তই আমাক ভাল নাপাৱ ন তই আমাক বেয়া পাৱ ন আৰে মই বাৰু তহঁতক কেলে বেয়া পাম তেনেহ'লে কিয়নো যাব ওলাইছ নাযাবি না তই আমাৰ লগতে নাচ জান মই তোৰ কাৰণে গান গাম আৰু চা মই তোৰ কাৰণে নাচিম আৰু মই তোৰ লগত খেলিম নাযাবি না মাত্ৰ আজিৰ দিনটো যাবলৈ দে আজিৰ দিনটো নহ'ব নহ'ব। তই যাব না তই যাব না আমাৰ লগতে বহি যা তোক আমি যাবি কৈছো তই বহি যা ইয়াতে বহি যা তই ইয়াতে বহি যা তোক আমি যাবলৈ নিদিওঁ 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 মই যাম বুলিছো নে নাই অতীতৰ কথাবোৰ পাহৰি নাযাবি মায়া তহঁতে বাৰু কি বুজাইছ তোৰ সেই জোৱাৰী ককাইৰৰ কথা সেই দৰ পিঠাচকিটাৰ কথা সমাজখনৰ কথা ঐ চাহ তাই ফুল লৈছে ফুল ফুলৰ মৌ চুহাৰ দৰে সেই নৰ পিশাচকেইটাই তোৰ শৰীৰৰ গৰম তেজৰ গোন্ধ ল'বলৈ যে চেষ্টা কৰিছিল পাহৰিলি
জোৱাৰী ককাই যে তোক সেই নৰপিশাচ পিতাৰ ওচৰত গতাই দিছিল পাহৰি তোমাৰ মৃত্যুৰ পিছত যে সমাজে তোক লেলে চেচে কৰিছিল পাহৰিলি ইমানখিনি কথা জনাৰ পিছত তই আকৌ সাজি কাচি বিহুলৈ যাবি যাবিনে কিন্তু তাত মোৰ কি ভুল আছিল দাদাই মোক দোকানলৈ যাওঁ বুলি লৈ গৈছিল মই তোমাক বহুত ভাল পাওঁ মই তেনে কাম কেতিয়াও কৰিব নোৱাৰো কাণ মুখখন বন্ধ কৰি ল'লেই কথাবোৰ মিছা হৈ নাযায় মায়া তই যে আমাক ইমানবোৰ কথা বুজালি সেইবোৰ কথা সমাজক কোনে বুজাব মায়া ঐ তাই বোলে সিহঁতৰ লগত বিহু নাচিবলৈ যায় কিন্তু তাত মোৰ কি ভুল আছিল কিন্তু সমাজে জানো তোৰ কথা শুনিব আৰু কিমান প্ৰমাণ দিবি মানুহে তোক লেলে চেচে কৰে তোক জানো তোৰ আপোনখিনিয়ে আকৌ আদৰি ল'ব তই জানো আকৌ আগৰ দৰে আহিব পাৰিবি তোক যদি তোৰ আপোন মানুহবোৰে আকৌ এৰি থৈ যায় তেতিয়া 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 তই কি কৰিবি মায়া কি কৰা মায়া কি কৰিবি কি কৰিবি মায়া তেতিয়া মায়া কি কৰিবি মায়া কি কৰিবি মায়া মায়া এতিয়া কি কৰিম গাছে উঠিয়া আছে কানুহারাম জলমাহে জলে না যায়
মাই হে কলহঙ্কিনী রাধা কদম গাছে উঠিয়া আসে কানু হারাম দাদা মাহে তোর জলে না যায় ঘাটে না যায় লাজে হাটে না যায় ঘাটে না যায় লাজে মাই তৈ আর না যায় লাজে মাই বুহ পাই নাম রাখিছে কলহঙ্কিনী রাধে মাই তৈ জলে না যায় মাই বুহ পাই নাম রাখিছে কলহঙ্কিনী রাধে মাই তৈ জলে না যায় মাই তৈ জলে না যায় মাই হে কলহঙ্কিনী রাধা কদম গাছে উঠিয়া আসে কানু হারাম দাদা মাহে তৈ জলে না যায় কদম তলা দিয়া যাইও না রে কদম তলা দিয়া মার তহে কদম তলা দিয়া কান্হা বার দিছে ফান্দ রাধিকার লাগিয়া মায় তহে জলে না যাইও কান্হা বার দিছে ফান্দ রাধিকার লাগিয়া মায় তহে জলে না যায় গো মায় তহে জলে না যায় মাই হে কলহঙ্কিনী রাধা কদম গাছে উঠিয়া আসে কানু হারাম দাদা মাহে তোর জলে না যায় মায় তোর জলে না যায় মায় তোর জলে না যায় কলসিতে পানি নাই যমুনা বহুদূর কলসিতে পানি নাই যমুনা বহুদূর হাঁটিতে না পারে রাধে ফলিতে নূপুর মায় তহে জলে না যায় হাঁটিতে না পারে রাধে ফলিতে নূপুর মায় তহে জলে না যায় গো মায় তহে জলে না যায় মাই হে কলহঙ্কিনী রাধা কদম গাছে
উঠিয়া সে কাম হারাম জ্বালামায় তোর জলে না যায় মায় তোর জলে না যায় মায় তোর জলে না যায় মায় তোর জলে না যায়